হেল্ল' ষ্টুডেণ্টছ, আজিৰ ভিডিঅ'টো তোমালোকৰ বাবে খুবেই দৰকাৰী হ'ব, কিয়নো তোমালোকে কৰা কমেণ্ট অনুসৰি আজি মই তোমালোকৰ বাবে ডিগ্ৰীৰ বি এ ফৰ্থ ছেমিষ্টাৰৰ নিউ চি বি চি এছ ছিলেবাছৰ অন্তৰ্গত এছামিজ অনাৰ্ছৰ প্ৰথমটি কাকত অৰ্থাৎ তুলনামূলক ভাৰতীয় সাহিত্য এই ফাৰ্ষ্ট পেপাৰৰ পৰা পৰীক্ষাত আহিবলগীয়া কেইবাটাও গুৰুত্বপূৰ্ণ কমন ইম্পৰ্টেণ্ট প্ৰশ্নৰ উত্তৰ লৈ আহিছোঁ। তোমালোকে কৰা কমেণ্ট অনুসৰি আজি মই তোমালোকৰ বাবে পৰীক্ষাত আহিবলগীয়া 1 আৰু 2 মাৰ্কছৰ শ্বৰ্ট কুৱেশ্যন এনচাৰৰ লগতে 5 এণ্ড 10 মাৰ্কছৰ লং কুৱেশ্যন এনচাৰ লৈ আহিছোঁ। গতিকে তোমালোকে চিন্তা কৰিবলগীয়া অলপো বিষয় নাই, তোমালোকে ভিডিঅ'টো একদম শেষলৈকে চাই যোৱা। এতিয়া মই তোমালোকক কেইটামান গুৰুত্বপূৰ্ণ কথা কৈ দিওঁ। তোমালোকে কৰা কমেণ্ট অনুসৰি মই ইতিমধ্যে তোমালোকৰ ফৰ্থ ছেমিষ্টাৰৰ বাবে এডুকেশ্যন পাছ কৰ্চৰ ওপৰত ভিডিঅ' বনাইছোঁ, ডিস্ক্ৰিপশ্যনত মই লিংক দি দিম, ঠিক আছে? চোৱা, এতিয়া আমি প্ৰথমটি প্ৰশ্নৰ পৰা আলোচনা কৰিম। দৰকাৰী কথা আছিলে মই কৈ দিলোঁ, তোমালোকে কমেণ্ট কৰা মতে মই ইতিমধ্যে এডুকেশ্যনৰ ওপৰত ভিডিঅ' বনাইছোঁ, তোমালোকে লিংক পাই যাবা ডিস্ক্ৰিপশ্যনত, ঠিক আছে? এডুকেশ্যনৰ মানে গোটেই কিতাপখনৰ ওপৰতে ভিডিঅ' বনাই দিছোঁ, গোটেই কুৱেশ্যন এনচাৰ আছে, 80 মাৰ্কছৰ কুৱেশ্যন পেপাৰ হ'ব, মই ধুনীয়াকৈ বুজাই দিছোঁ, গোটেই কুৱেশ্যন এনচাৰ আছে, তোমালোকে চাই ল'বা, ডিস্ক্ৰিপশ্যনত মই লিংক দি দিছোঁ, ঠিক আছে? চোৱা, এতিয়া প্ৰথমটি প্ৰশ্নৰ পৰা আলোচনা কৰিম আমি, আৰু মই কৈ দিওঁ তোমালোকৰ গোট 4টা আছে, ঠিক আছে? প্ৰথম কাকতৰ তোমালোকৰ তুলনামূলক ভাৰতীয় সাহিত্য, ইয়াৰে তোমালোকৰ মানে 4টা গোট আছে, দেখিব পাৰিছা, প্ৰথম গোট, দ্বিতীয় গোট, তৃতীয় গোট আৰু 4 মানে চতুৰ্থ গোট, ঠিক আছে? আৰু কৈ দিওঁ আজি মই তোমালোকক এই প্ৰথমটো গোটৰ পৰা হ'বলগীয়া অৰ্থাৎ তুলনামূলক সাহিত্য এই প্ৰথমটি গোটৰ পৰা হ'বলগীয়া 1 আৰু 2 মাৰ্কছৰ শ্বৰ্ট কুৱেশ্যন এনচাৰ আৰু 5 এণ্ড 10 মাৰ্কছৰ লং কুৱেশ্যন এনচাৰ গোটেইখিনি প্ৰদান কৰিম, ঠিক আছে? চোৱা, এতিয়া প্ৰথমটি প্ৰশ্নৰ পৰা আলোচনা কৰিম। প্ৰথমটি প্ৰশ্ন হৈছে যে তুলনামূলক সাহিত্য মানে কি। প্ৰশ্নটো তোমালোকক অকণমান বেলেগ ধৰণে ঘূৰাই দিব পাৰে, যে তুলনামূলক সাহিত্য বুলিলে কি বুজা বা তুলনামূলক সাহিত্যৰ অৰ্থ কি, 1 মাৰ্কছৰ প্ৰশ্ন দেই। চোৱা, উত্তৰ হৈছে তুলনামূলক সাহিত্য সাহিত্য অধ্যয়নৰ এক বিশেষ পদ্ধতি, ঠিক আছে? মনত ৰাখিবা, তুলনামূলক সাহিত্য হৈছে সাহিত্য অধ্যয়নৰে এক বিশেষ পদ্ধতি, 1 মাৰ্কছৰ প্ৰশ্ন হিচাপে মনত ৰাখিবা। তাৰপিছত পৰৱৰ্তী প্ৰশ্ন, তুলনামূলক সাহিত্যৰ শিপাডাল ক'ত থাকে। তুলনামূলক সাহিত্যৰ শিপাডাল থাকে জাতীয় সাহিত্যত। তোমালোকে চিন্তা নকৰিবা, মই গোটেই প্ৰশ্নৰ উত্তৰবোৰ পঢ়ি দিম, প্ৰশ্নবোৰ পঢ়ি দিম, ঠিক আছে? আৰু তোমালোকৰ যাতে মনত থাকক, তোমালোকে যাতে পৰীক্ষাৰ সময়ত যাতে গোটেইখিনি বস্তু তোমালোকে মনত ৰাখিব পাৰা, তাৰ কাৰণে মই তোমালোকক প্ৰশ্নবোৰ পঢ়ি পঢ়ি দি যাম আৰু মানে 2-3বাৰকৈ ৰিপিট কৰি দি যাম, ঠিক আছে? তোমালোকে চিন্তা নকৰিবা, তোমালোকে একদম শেষলৈকে চাই যোৱা। আৰু লং কুৱেশ্যন এনচাৰো আছে, আৰু তাৰ লগতে কৈ দিওঁ তোমালোকে যিমান পাৰা সকলোকে শ্বেয়াৰ কৰি দিবা, তোমালোকে কৰা কমেণ্ট অনুসৰি মই ভিডিঅ'বোৰ তোমালোকৰ বাবে লৈ আহি থাকিম, ঠিক আছে? চোৱা, এতিয়া প্ৰথমটি প্ৰশ্ন, দ্বিতীয়টি প্ৰশ্ন আমি আলোচনা কৰাই দিলোঁ। তাৰপিছত পৰৱৰ্তী প্ৰশ্ন, আৰু মই কৈ দিওঁ ইয়াৰ পৰা তোমালোকৰ 3টা প্ৰশ্ন কিন্তু পুৰণি কুৱেশ্যন পেপাৰত আহি গৈছে, ঠিক আছে? মনত ৰাখিবা, ইয়াৰে 4 নম্বৰ প্ৰশ্নটো, 5 নম্বৰ প্ৰশ্নটো আৰু 7 নম্বৰ প্ৰশ্নটো, ঠিক আছে, আহি গৈছে। তাৰ লগতে কৈ দিওঁ এই কাকতখনৰ, ঠিক আছে, মানে তোমালোকৰ যিটো প্ৰথম কাকত তুলনামূলক ভাৰতীয় সাহিত্য, ইয়াৰ পৰা তোমালোকৰ 1 আৰু 2 মাৰ্কছৰ কেইবাটাও প্ৰশ্ন আহে, ঠিক আছে? গতিকে চাবা ভালদৰে, তোমালোকে সুবিধামতে লিখি ল'ব পাৰা, তোমালোকে বহীত লিখি থৈ দিবা, বহীত লিখি থ'লে তোমালোকৰ মনত থাকিব। চোৱা, এতিয়া 4 নম্বৰ প্ৰশ্ন, তুলনামূলক সাহিত্যৰ বিষয়টোৱে ক'ত জন্ম লাভ কৰে। তুলনামূলক সাহিত্যৰ বিষয়টোৱে ইউৰোপত জন্ম লাভ কৰে, ঠিক আছে? ইউৰোপত জন্ম লাভ কৰে, মনত ৰাখিবা। আৰু কম্পাৰেটিভ লিটাৰেচাৰ শব্দটোৰ প্ৰথম প্ৰয়োগ কোনে কৰে। 5 নম্বৰ প্ৰশ্নটো একদম দৰকাৰী প্ৰশ্ন, মই কৈ দিছোঁ ইতিমধ্যে পৰীক্ষাত আহি গৈছে, যে কম্পাৰেটিভ লিটাৰেচাৰ শব্দটোৰ পোনপ্ৰথমে ইংৰাজ কবি আৰু সমালোচক মেথিউ আৰ্নল্ডে প্ৰকাশ কৰে, ঠিক আছে? মেথিউ আৰ্নল্ডে, ঠিক আছে, মনত ৰাখিবা, মেথিউ আৰ্নল্ড। আৰু তোমালোকে 3rd ছেমিষ্টাৰত পাইছিলা মানে তেওঁ সংস্কৃতিৰ সম্পৰ্কে এটি মানে সংজ্ঞা দিছিলে, মানে মাধুৰ্য আৰু আলোকেই হৈছে সংস্কৃতি, এই কথাষাৰ মেথিউ আৰ্নল্ডে কৈছিলে, ঠিক আছে? আৰু মানে কবিতা হৈছে জীৱনৰ সমালোচনা, এই সংজ্ঞাটো মেথিউ আৰ্নল্ডে কৈছিলে, ঠিক আছে? মেথিউ আৰ্নল্ডে প্ৰকাশ কৰিছিলে। তোমালোকক মানে কৈ দিছোঁ এই দুটা কথা, কিয়নো নিশ্চয় তোমালোকৰ কিছুমানে অসমীয়া এম এ এণ্ট্ৰেন্সৰ এক্সামৰ প্ৰিপাৰেশ্যন কৰিবা চাগে, যেতিয়া তোমালোকে ডিগ্ৰী পাছ কৰাৰ পিছত এম এ পঢ়িবা। ইতিমধ্যে মই তোমালোকৰ বাবে মানে এইবাৰ যিসকলে মানে 6th ছেমত আছে তেওঁলোকৰ বাবে মই মানে অসমীয়া মানে এম এ বিষয়ত, ঠিক আছে, মানে কেনেকৈ এম এ কৰিব লাগে, তাৰ কাৰণে এণ্ট্ৰেন্স এক্সাম দিব লাগে, সেই সম্পৰ্কে মই ভিডিঅ' বনাইছোঁ। আৰু ইতিমধ্যে মই কৈ দিওঁ মানে মই এইবাৰ এম এ এণ্ট্ৰেন্স এক্সামত গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত হোৱা এম এ এণ্ট্ৰেন্স এক্সামত প্ৰথম ৰেংক আহিছিলোঁ, ফাৰ্ষ্ট ৰেংক পাবলৈ সক্ষম হৈছিলোঁ, আৰু কটন বিশ্ববিদ্যালয়ত মই 4th ৰেংক পাবলৈ সক্ষম হৈছিলোঁ। তোমালোকে চিন্তা নকৰিবা, তোমালোকে ভিডিঅ'বোৰ চাই গৈ থাকা, যেতিয়া তোমালোকে 6th ছেম পাবা তাৰপিছত তোমালোকে এম এ এণ্ট্ৰেন্স এক্সামৰ মানে অসমীয়া বিষয়ত, অসমীয়া অনাৰ্ছ বিষয়ত
বিষয়ত এম এ এন্ট্রেন্স এক্সামৰ প্ৰিপাৰেশ্যন কৰিব লাগিব। তোমালোকে মোৰ ভিডিঅ'বোৰ চালে হৈ যাব আৰু নিজৰ ফালৰ পৰা অকণমান যদি চোৱা চাব পাৰা সমীক্ষাত্মক ইতিবৃত্ত একদম ভালকৈ চাবা আৰু মোৰ ভিডিঅ'বোৰ চালে হৈ যাব, ঠিক আছে? গতিকে চোৱা, মই দৰকাৰী কথা আছিলে কাৰণে কৈ দিলোঁ যে মেথিউ আৰ্নল্ড নামটো মানে উচ্চাৰণ কৰাৰ লগে লগে কেইটামান দৰকাৰী কথা আছিলে যে মানে মেথিউ আৰ্নল্ডে মানে সংস্কৃতিক মাধুৰ্য আৰু আলোক বুলি কৈছিলে আৰু তাৰ লগতে কবিতাক তেওঁ জীৱনৰ মানে সমালোচনা বুলি কৈছিলে, ঠিক আছে? কবিতা হৈছে জীৱনৰ সমালোচনা, মেথিউ আৰ্নল্ডে কৈছিলে। এই মানে দুটা কথা মই কৈ দিলোঁ। পৰৱৰ্তী প্ৰশ্ন, তুলনামূলক সাহিত্যই ইউৰোপত মানে জন্ম লাভ কৰাৰ পিছত ক'ত প্ৰতিষ্ঠা লাভ কৰে? ইয়াৰে উত্তৰটো হ'ব আমেৰিকাত প্ৰতিষ্ঠা লাভ কৰে, ঠিক আছে? মনত ৰাখিবা, আমেৰিকাত প্ৰতিষ্ঠা লাভ কৰে। এই প্ৰশ্নটো অহা নাই যদিও এইবাৰ আহিব পাৰে, ইম্পৰ্টেণ্ট, কিয়নো 5 নম্বৰটো আহি গৈছে, ঠিক আছে? গতিকে চাবা যে তুলনামূলক সাহিত্যই কি কৰে, মানে ইউৰোপত জন্ম লাভ কৰে, ঠিক আছে? ইউৰোপত জন্ম লাভ কৰাৰ পিছত মানে ক'ত প্ৰতিষ্ঠা লাভ কৰে? আমেৰিকাত, ঠিক আছে? তাৰ পৰৱৰ্তী প্ৰশ্ন হৈছে যে কম্পাৰেটিভ লিটাৰেচাৰৰ অসমীয়া প্ৰতিশব্দ কি? ইয়াৰে অসমীয়া প্ৰতিশব্দ হৈছে তুলনামূলক সাহিত্য। কম্পাৰেটিভ লিটাৰেচাৰৰ মানে অসমীয়া প্ৰতিশব্দ হৈছে তুলনামূলক সাহিত্য, ঠিক আছে? মনত ৰাখিবা। তাৰপিছত পৰৱৰ্তী প্ৰশ্ন, তুলনামূলক ভাৰতীয় সাহিত্য গ্ৰন্থখনৰ গ্ৰন্থকাৰ কোন? চোৱা, তুলনামূলক ভাৰতীয় সাহিত্যৰ গ্ৰন্থখনৰ গ্ৰন্থকাৰ হৈছে নীৰাজনা মহন্ত বেজবৰা, ঠিক আছে? ভেৰি ভেৰি ইম্পৰ্টেণ্ট, আৰু এম এ এণ্ট্ৰেন্স এক্সামত প্ৰশ্নটো আহি গৈছিলে, কৈ দিলোঁ, মনত ৰাখিবা। আৰু পৰৱৰ্তী প্ৰশ্ন হৈছে যে তুলনামূলক ভাৰতীয় সাহিত্য বিচাৰ আৰু বিশ্লেষণ গ্ৰন্থখন কাৰ ৰচনা? তুলনামূলক ভাৰতীয় সাহিত্য বিচাৰ আৰু বিশ্লেষণ গ্ৰন্থখন প্ৰফুল্ল কুমাৰ নাথৰ ৰচনা, ঠিক আছে? প্ৰফুল্ল কুমাৰ নাথৰ ৰচনা, মনত ৰাখিবা, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। এতিয়া পৰৱৰ্তী প্ৰশ্নলৈ গৈ আছোঁ। পৰৱৰ্তী প্ৰশ্ন হৈছে, চোৱা, এই প্ৰশ্নটোৰ উত্তৰ মই কৈ দিওঁ, আৰু প্ৰশ্নটো হৈছে ক'ত আৰু কাৰ তৎপৰতাত প্ৰথমবাৰৰ বাবে তুলনামূলক সাহিত্য বিষয়ৰ পাঠ্যক্ৰম আৰম্ভ হয়? চোৱা, ক'ত আৰু কাৰ তৎপৰতা, ঠিক আছে? মনত ৰাখিবা, মানে ক'ত আৰু কাৰ তৎপৰতাত মানে প্ৰথমবাৰৰ বাবে মানে তুলনামূলক সাহিত্যৰ মানে বিষয়ৰ পাঠ্যক্ৰম আৰম্ভ হয়? চোৱা, 1956 চনত কলিকতাৰ যাদৱপুৰ বিশ্ববিদ্যালয়ত পোন প্ৰথমবাৰৰ বাবে তুলনামূলক সাহিত্য বিষয়ৰ পাঠ্যক্ৰম খোলা হয়। প্ৰসিদ্ধ সাহিত্যিক বিদ্বান বুদ্ধদেৱ বসুৰ তৎপৰতাত সেই কথা জানিব পাৰি। ভেৰি ভেৰি ইম্পৰ্টেণ্ট, 2 মাৰ্কছৰ প্ৰশ্ন, আৰু তোমালোকৰ প্ৰশ্নটো 2 বাৰ পুৰণি কুৱেশ্যন পেপাৰত আহি গৈছে, গতিকে চাবা আৰু লিখি থৈ দিবা বহীত। এতিয়া পৰৱৰ্তী প্ৰশ্নলৈ গৈ আছোঁ। চোৱা, পৰৱৰ্তী প্ৰশ্ন হৈছে তুলনামূলক সাহিত্য অধ্যয়নৰ পদ্ধতিবোৰ কি কি? ভেৰি ভেৰি ইম্পৰ্টেণ্ট প্ৰশ্ন, এই পদ্ধতিবোৰৰ মানে এই পদ্ধতিসমূহৰ বিষয়ে বহলাই আলোচনা কৰা। শুনা, তোমালোকক এই প্ৰশ্নটোৰ লগত কেইবাটাও প্ৰশ্ন জড়িত হৈ থাকিব পাৰে, কিন্তু উত্তৰ তোমালোকে এটাই লিখিব লাগিব, এটাই হ'ব, ঠিক আছে? তোমালোকে চিন্তা নকৰিবা, তোমালোকক প্ৰশ্নটো বহুতো ধৰণে দিব, তোমালোকে একদম কনফিউজ নহবা। চোৱা, প্ৰশ্নটো কেনেকৈ দিব পাৰে, যে তুলনামূলক সাহিত্য অধ্যয়নৰ পদ্ধতিবোৰ আলোচনা কৰা, ঠিক আছে? নাইবা তুলনামূলক সাহিত্য অধ্যয়নৰ পৰিসৰ সম্পৰ্কে আলোচনা কৰা। তুলনামূলক সাহিত্য অধ্যয়নৰ পৰিসৰ প্ৰশ্নটো আহি গৈছিলে পৰীক্ষাত, সেইকাৰণে মই কৰিলোঁ, পুৰণি কুৱেশ্যন পেপাৰ আহি গৈছিলে। চোৱা, তাৰপিছত তুলনামূলক সাহিত্য অধ্যয়নৰ স্বৰূপ সম্পৰ্কে আলোচনা কৰা। তোমালোকক স্বৰূপ সম্পৰ্কে আলোচনা কৰিব দিয়ক, পৰিসৰ সম্পৰ্কে আলোচনা কৰিব দিয়ক, তোমালোকে প্ৰশ্নটোৰ এইটোৰ উত্তৰ লিখিবা। চোৱা, পৰিসৰ মানে কি, ঠিক আছে? স্বৰূপ মানে কি? স্বৰূপ মানে হৈছে তুলনামূলক সাহিত্য অধ্যয়নৰ পৰিসৰ, মানে পৰিসৰ মানে হৈছে তুলনামূলক সাহিত্য অধ্যয়নৰ মানে কি কি বিষয়বস্তু সামৰি লৈছে, ঠিক আছে? তুলনামূলক সাহিত্য অধ্যয়নে কি কি বিষয়বস্তু সামৰি লৈছে, কি কি ক্ষেত্ৰ সামৰি লৈছে, সেই সকলোখিনি বিষয়বস্তু আৰু ক্ষেত্ৰ তুলনামূলক সাহিত্য অধ্যয়নৰ পৰিসৰৰ ভিতৰত অন্তৰ্ভুক্ত হ'ব, ঠিক আছে? গতিকে এই প্ৰশ্নটোৰ উত্তৰ লিখিবা, আৰম্ভণি দিবা যে তুলনামূলক সাহিত্য হৈছে সাহিত্য অধ্যয়নৰ এক পদ্ধতি, আৰু তুলনামূলক সাহিত্য অধ্যয়নৰ প্ৰধান পদ্ধতিবোৰ মানে উল্লেখ কৰিবা, নামবোৰ লিখি দিবা। চোৱা, উত্তৰটো দেখুৱাই দি আছোঁ। চোৱা, উত্তৰটো হৈছে তুলনামূলক সাহিত্য অধ্যয়নৰ প্ৰধান পদ্ধতিসমূহ এনেধৰণৰ। প্ৰথমতে লিখিবা কিন্তু তোমালোকে তুলনামূলক সাহিত্য কাক বোলে, বা তুলনামূলক সাহিত্য কি, ঠিক আছে? তুলনামূলক সাহিত্য হৈছে সাহিত্য অধ্যয়নৰ এক প্ৰধান পদ্ধতি। তুলনামূলক সাহিত্য অধ্যয়নৰ প্ৰধান পদ্ধতিসমূহৰ নাম তাৰপিছতহে লিখিবা, যেনেকৈ ক খ গ ঘ ঙ প্ৰথম ছলৈকে দিয়া আছে 6টা। প্ৰথমে আছে সাদৃশ্য সম্বন্ধমূলক পদ্ধতি, পৰম্পৰা অধ্যয়ন পদ্ধতি, প্ৰভাৱ অধ্যয়ন পদ্ধতি, স্বীকৃতি অধ্যয়ন পদ্ধতি, সম্বন্ধমূলক দণ্ডাত্মক পদ্ধতি আৰু তুলনামূলক আলোচনা পদ্ধতি, এই 6টা পদ্ধতি হয়। তাৰ আগতে কিন্তু মই কৈ দিওঁ, প্ৰশ্নটো 3-4 ধৰণে দিব, তোমালোকে কনফিউজ নহ'বা। আৰু তোমালোকে কিন্তু প্ৰশ্নটোৰ মানে তুলনামূলক সাহিত্য অধ্যয়নৰ পৰিসৰে আহক, স্বৰূপে আহক, বা পদ্ধতিবোৰৰ নামে আহক, ঠিক আছে? আৰু এই পদ্ধতিৰ বিষয়ে আলোচনা কৰিব দিব। 10 মাৰ্কছৰ লং কুৱেশ্যন, ভেৰি ভেৰি ইম্পৰ্টেণ্ট, চাবা। আৰু মই কৈ দিওঁ, তোমালোকক কিন্তু 5 মাৰ্কছৰ এটা প্ৰশ্ন দিব পাৰে, মানে তোমালোকৰ মানে 5 মাৰ্কছৰ প্ৰশ্ন এটা মানে এই 6টা পদ্ধতিৰ পৰা যিকোনো এটা
পদ্ধতিৰ মানে ওপৰত আলোচনা কৰিব দিয়ে চমুটোকা। গতিকে মই আলোচনাখিনিও দি দিছোঁ চোৱা, মানে বহলাই যিহেতু আলোচনা কৰিব লাগিবই, গতিকে তোমালোকে গোটেই বহলাই আলোচনা কৰিব লাগিব চোৱা। প্ৰথমটো হৈছে মানে সাদৃশ্য সম্বৰ্ণমূলক পদ্ধতি চোৱা। এই পদ্ধতিত মানে একেধৰণৰ ঐতিহাসিক সামাজিক পটভূমি আশ্ৰয় কৰি একাধিক কীৰ্তি বা কীৰ্তিত্বকাৰৰ মানে আলোচনা কৰে, ঠিক আছে, মানে কীৰ্তি বা কীৰ্তিকাৰৰ আলোচনা কৰা হয়। এই পদ্ধতিৰ অন্তৰ্গত কেতিয়াবা এক বিশেষ সময়ত একাধিক দেশৰ বা সংস্কৃতিৰ মানে একাধিক কীৰ্তি আৰু কীৰ্তিকাৰৰ আলোচনা কৰি একেধৰণৰ সাহিত্যিক লক্ষণ বা প্ৰবৃত্তিবিলাকৰ মানে উদঘাটন কৰা হয়। গতিকে তোমালোকে এইটো তোমালোকে চমুটোকা হিচাপে পাবা, কিয়নো এইটো দুবাৰ আহি গৈছে চমুটোকা হিচাপে, গতিকে তোমালোকে এইটো চাবা, ঠিক আছে, চমুটোকা হিচাপে চাবা। তাৰপিছত পৰম্পৰা অধ্যয়ন পদ্ধতি, পৰম্পৰা অধ্যয়ন পদ্ধতিটো সহজ, তোমালোকক এইটো চমুটোকা হিচাপে নিদিব, কিয়নো এইটোৰ এনচাৰ একদম চুটি। ওৱান মাৰ্কছৰ প্ৰশ্ন হিচাপে দিব পাৰে যে পৰম্পৰাগত বা পৰম্পৰা অধ্যয়ন পদ্ধতি কি, তুলনামূলক সাহিত্যৰ এই পদ্ধতিয়ে মানে সাহিত্যৰ বৰ্ণিত মানে বিভিন্ন ৰাষ্ট্ৰীয় পৰম্পৰা সম্পৰ্কীয় ধাৰণাসমূহৰ মানে শুদ্ধতা আৰু অশুদ্ধতা সম্পৰ্কে অনুসন্ধান আৰু নিৰ্ণয় গ্ৰহণ কৰে, ঠিক আছে, গতিকে মনত ৰাখিবা পৰম্পৰা অধ্যয়ন পদ্ধতি। তাৰপিছত গ হৈছে প্ৰভাৱ অধ্যয়ন পদ্ধতি, ঠিক আছে, প্ৰভাৱ অধ্যয়ন পদ্ধতি, এইটোও তোমালোকে টু মাৰ্কছৰ প্ৰশ্ন হিচাপে চাবা আৰু টেন মাৰ্কছৰ প্ৰশ্ন হিচাপে আলোচনা কৰিবলৈ গোটেইখিনি লিখিব লাগিব, ঠিক আছে। তাৰপিছত মানে ঘ নম্বৰ হৈছে স্বীকৃতি অধ্যয়ন পদ্ধতি, তাৰপিছত তোমালোকে এইটোও টু মাৰ্কছৰ হিচাপে, তোমালোকে কেৱল এক নম্বৰটোৱে মানে কটো, ঠিক আছে, তোমালোকে কটো কেৱল ফাইভ মাৰ্কছৰ প্ৰশ্ন চমুটোকা হিচাপে চাবা, সাদৃশ্য সম্বৰ্ণমূলক পদ্ধতি, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। তাৰপিছত বাকীবোৰ তোমালোকে একদম টেন মাৰ্কছৰ প্ৰশ্ন হিচাপে গোটেই মুখস্থ কৰিবা, মই একদম কমাই কমাই দিছোঁ, যিখিনি আছিলে সেইখিনিয়ে দিছোঁ, গতিকে তোমালোকে সহজভাৱে মুখস্থ কৰিবা আৰু দফাত দিছোঁ, পেৰেগ্ৰাফত দিছোঁ, পইণ্টত দিছোঁ, যাতে নম্বৰ ভাল উঠে, পইণ্টত লিখিলে নম্বৰ অকণমান ভাল উঠে, ঠিক আছে, গতিকে মনত ৰাখিবা। তাৰপিছত ওৱ নম্বৰটো হৈছে চোৱা যে সম্বৰ্ণমূলক দণ্ডাত্মক পদ্ধতি, আৰু তাৰপিছত প্ৰথম শ্বটো হৈছে মানে তুলনামূলক আলোচনা পদ্ধতি। মই কৈ দিওঁ ওং নম্বৰটো তোমালোকৰ এবাৰ আহি গৈছিলে পুৰণি কুৱেশ্যন পেপাৰত ফাইভ মাৰ্কছৰ হিচাপে, ঠিক আছে, ক নম্বৰটো আহি গৈছিলে আৰু ওং নম্বৰটো আহি গৈছিলে, গতিকে এই দুটা ভালকৈ চাবা, এই দুটাৰ পৰা এটা ফাইভ মাৰ্কছৰ প্ৰশ্ন হিচাপে আহিব আৰু টেন মাৰ্কছৰ প্ৰশ্ন হিচাপে যিহেতু তোমালোকক প্ৰশ্নটো আলোচনা কৰিবই দিছে, গতিকে প্ৰথমতে তুলনামূলক সাহিত্য অধ্যয়নৰ পদ্ধতিবোৰৰ নাম লিখিবা, তাৰপিছত এইদৰে যিদৰে আলোচনা কৰিব দিছে এইদৰে আলোচনা কৰিবা, ঠিক আছে, যে সম্বন্ধমূলক দণ্ডাত্মক পদ্ধতি ওং নম্বৰটো গোটেইখিনি লিখিবা, তাৰপিছত প্ৰথম ছয় হৈছে মানে তুলনামূলক আলোচনা পদ্ধতি, গতিকে এই ছয়টা পদ্ধতি হৈছে, আৰু মই কৈ দিওঁ টেন মাৰ্কছৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট প্ৰশ্নটো, তোমালোকে চাবা প্ৰশ্নটো আৰু তোমালোকক কৈ দিওঁ প্ৰশ্নটো দুই তিনি চাৰি ধৰণে দিব, তোমালোকে কনফিউজ নহ'বা, কিন্তু এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে পৰীক্ষাত লিখিয়ে আহিবা, কিন্তু তোমালোকে এই প্ৰশ্নটোৰ ওপৰত মানে তোমালোকে পৰীক্ষাত প্ৰশ্ন পাবাই, এই উত্তৰটোৰ ওপৰত প্ৰশ্ন তোমালোকৰ আহিবই, তুলনামূলক মানে সাহিত্য অধ্যয়নৰ পদ্ধতিবোৰৰ নাম আহিব বা তুলনামূলক সাহিত্য অধ্যয়নৰ পৰিসৰ সম্পৰ্কে আলোচনা কৰা, স্বৰূপ সম্পৰ্কে আলোচনা কৰা, ঠিক আছে, বা তুলনামূলক সাহিত্য অধ্যয়নৰ বৈশিষ্ট্যসমূহ কি আলোচনা কৰা, গতিকে এই প্ৰশ্নটো পাবাই, তোমালোকে ভালদৰে চাবা আৰু ক আৰু ওঙৰ মানে তোমালোকে পদ্ধতিৰ মানে চমুটোকা হিচাপে চাবা, ঠিক আছে, গতিকে দৰকাৰী কথাখিনি কৰিলোঁ, গোটেই মই প্ৰশ্ন আলোচনা কৰাই দিলোঁ। ইয়াৰ পিছত মই ফাৰ্ষ্ট পেপাৰৰে আৰু এটা ভিডিঅ' দিম, ঠিক আছে, তাৰপিছত মই ছেকেণ্ড গোটৰ মানে এটা প্ৰশ্ন দিম, মানে গোটেই লেচনটোৰ ওপৰতে মানে প্ৰশ্ন দি দিম, ঠিক আছে, টেন মাৰ্কছৰ ফাইভ মাৰ্কছৰ কুৱেশ্যন। তাৰপিছত মই তোমালোকৰ যিটো মানে তৃতীয় কাকত আছে, ঠিক আছে, অসমীয়া গদ্য সাহিত্য, সেইটোৰ ওপৰতো তোমালোকে কমেণ্ট কৰি আছিলা যে প্ৰশ্ন উত্তৰ লাগে, মই কালেক্ট কৰিছোঁ, গতিকে মই ভিডিঅ' মানে আপলোড কৰিম, তোমালোকে চাবা। আৰু ডেছক্ৰিপশ্যন মই এডুকেশ্যন পাছ কৰ্চৰ লিংক দি দিছোঁ, ঠিক আছে, ফৰ্থ ছেমিষ্টাৰৰ পাছ কৰ্চৰ লিংক দি দিছোঁ এডুকেশ্যন ছাবজেক্টটোৰ, গোটেই কিতাপৰ প্ৰশ্ন উত্তৰ আছে, তোমালোকে চাবা আৰু তোমালোকে মানে সকলোকে শ্বেয়াৰ কৰি দিবা, ঠিক আছে, গতিকে ভিডিঅ'টো আজি আমি সামৰিছোঁ, ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে যথেষ্ট ধন্যবাদ।